হয় নিৰু বাইদেউৰ স্মৃতি যুগমীয়া কৰি ৰখাৰ অত্যন্ত প্ৰয়োজন কাৰণ উত্তৰাঞ্চলৰ প্ৰথম মহিলা দিলীত আমাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰাক্তন কলাগুৰু সমাজ বিজ্ঞানী নিৰু বাইদেউৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ কাৰণে কেইটামান পদক্ষেপ গ্ৰহণ কৰাৰ প্ৰয়োজন প্ৰথম তেখেতক মৰণোত্তৰভাৱে পদ্ম সন্মান দিব লাগে দ্বিতীয় কথা নিৰু বাইদেউৰ নামত ইয়াত এটা গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰিব লাগে আনহাতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ শ্ৰেষ্ঠ স্নাতকগৰাকীক বা ৰাজনীতি বিজ্ঞান বিভাগৰ শ্ৰেষ্ঠ স্নাতকগৰাকীক এটা বঁটা প্ৰদান কৰাৰ ব্যৱস্থা কৰিব লাগে ইয়াৰ উপৰিও গুৱাহাটী বিশ্ববিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগে যি পদক্ষেপ ল'ব সেই পদক্ষেপৰ প্ৰতি আমি সদৌ অসম ছাত্ৰ সন্থাই সমূৰ্ত সমৰ্থন দিম আৰু সদৌ অসম ছাত্ৰ সন্থায়ো বাইদেউৰ স্মৃতি যুগমীয়া কৰি ৰাখিবৰ কাৰণে পৰিয়ালৰ লগত কথা বতৰা পাতি তেখেতৰ গুণগ্ৰাহীসকলৰ কথা বতৰা পাতি যিধৰণে তেখেতসকলে পৰামৰ্শ আগবঢ়ায় সেইধৰণে পৰামৰ্শ গ্ৰহণ কৰিবলৈ আমি আগবাঢ়িম বিশ্ববিদ্যালয়ত এগৰাকী ব্যতিক্ৰমী ব্যক্তি আছিল যিয়ে বিশ্ববিদ্যালয়খনৰ এই গোটেই কথাবিলাক নিয়ন্ত্ৰণ কৰিব পাৰিছিল সেইগৰাকীয়ে হৈছে নিৰু বাইদেউ মানুহে নাজানে বাইদেউৱে কিবা তাত কণ্ট্ৰিবিউট কৰিছে বুলি আচলতে এটা উশৃংখল পৰিৱেশত শৃংখলালৈ আনিব পৰা তেখেতৰ বিভিন্নজনৰ লগত থকা সম্পৰ্কই এই গুৱাহাটী বিশ্ববিদ্যালয়ৰ এটা পৰিৱেশ সৃষ্টি কৰিছিল সেইটো ক'তো বাহিৰে গম পোৱা নাছিল সেইবিলাক গম পাইছে আমাৰ অতুৰুৱা ডাঙৰীয়াই নিজেও তাৰ ক'ৰবাৰ অংশীদাৰ আছিল তেখেত সেইবিলাক কামত সেইবিলাক গম পাব আমাৰ দুই চাৰিজনৰ এই নাম কৈ গ'ল তেওঁলোকে কাৰণ তেওঁলোকে নিজে নিজক সুধিলে জানিব যে বাইদেউ নহ'লে আমি বিশ্ববিদ্যালয়খন কি কৰি পেলালোহেঁতেন তেওঁলোক